মন রোদানি দুসকুতে পরাসিতে কি তুমি এজাক মিথা জোনাকি আউখিত ধরা খাবতি খেমে কাখিত তো বরখি জোয়াগি কপি উঠা পুত্ৰ স্নেহত একেবাৰে গদগদ হৈ আছা। ইফালে যে ছোৱালীজনী আছো তোমাৰ মনতেই নপৰে। মই মাথো এটা বস্তুৱে বিচাৰো যে তুমি সুখত থাকা, তুমি সফল হোৱাৰ। কোনে কৈছে বাৰু? আপোনাৰ ল'ৰাৰ এক্সিডেণ্ট হৈছে। কি হে প্ৰভু, ক'ত কেনেকৈ হ'ল? কিমাননো দেৰি হ'ব মাহী, দাদা দেখোন এইকেইদিনতে আহি পাবহিয়ে। সি নাথাকিলে মোৰ যে একেবাৰেই ভাল নালাগে জানানে। সৰুৰে পৰা তাৰ লগত কাজিয়া কৰি কৰিয়েই মই ডাঙৰ হৈছোঁ। মইতো দেউতাক কেতিয়াবাই হেৰুৱালোঁ, কিন্তু সি মোক দেউতাৰ কেতিয়াও অভাৱ অনুভৱ কৰিবলৈ দিয়া নাই। তাক যে ইমান মিছ কৰি থাকোঁ নহয়, সি নাথাকিলে যে মই কেনেকৈ থাকিম ভাবিবই নোৱাৰোঁ। নিবিৰ বৰ ভাল ল'ৰাজন, তাক বেয়া পোৱা মানুহ কিজানি কোনোৱেই নাই। কিন্তু আকৌ কি মাহী, দাদাক কোনোবাই বেয়াও পাব পাৰে নেকি? নাই নাই, তেনেকুৱা একো নহয় ও প্ৰীতি, এনেই মুখৰ পৰা ওলাই গ'ল আৰু। মানে মই ক'ব বিচাৰিছোঁ যে ইমান ভাল ল'ৰাজন, কিন্তু বাইদেৱে আজিলৈকে এজনীও ছোৱালী বিচাৰি পোৱা নাই। মাহী, দাদাৰ লগত বিয়া হৈ সংসাৰ কৰিবলৈ ছোৱালীৰ অভাৱ হোৱা নাই নহয়, দাদাইহে মন নিদিয়ে। ইফালে বোৱাৰীয়েকৰ গুণক লৈ মাৰ এখন দীঘলীয়া লিষ্ট, জানো পায় কি হ'ব। কিনো হ'ব আৰু, যাৰ যেতিয়া যি হ'বলগীয়া আছে সেয়াতো হ'বই। আমিনো সাধাৰণ মানুহে ভাগ্য সলনি কৰিব পাৰিমনে? মা, ভাগ্য সলনি কৰিব লাগিব জানা। তুমি যে সদায় কৈ থাকা তাই মোৰ ভাগ্যত নাই, কিয় কোৱা বাৰু? তুমি জানানে মোৰ কেনেকুৱা লাগিব পাৰে? মই তোৰ মাৰ, মই এই পৃথিৱীখন খুব ভালকৈ বুজো, তোক মই জানো। ক'তনো জানা, নহ'লেনো সদায় নিগেটিভ কথা কৈ থাকানে? ৰচোনো, খং নকৰিবি, ময়ো তোক বিচাৰোঁ, তই তোৰ মনৰ মানুহজনী পা। কিন্তু সমাজখন বৰ জটিল, কাকো সুখী হ'ব নিদিয়ে। মনে বিচৰা বস্তুটো হেঁপাহৰ বস্তুটো পাবলৈ নিদিয়েও জীৱনটো কেৱল সংগ্ৰাম, কেৱল সংগ্ৰাম। দেউতা যোৱাৰ পিছত সংগ্ৰামেই কৰি আছো দেখোন মা। আৰু কৰিম দিয়া, তুমি চিন্তা নকৰিবা, মই তোমাৰ সেই ল'ৰা, হাৰ নামানো। তাতে নাম দিছা ৰণ, গতিকে মোৰ জীৱনটোৱে ৰণ কৰা, আৰু ৰণ জয় কৰাই মোৰ পৰিচয়, চবকে হৰুৱাই দিম চাবা, বুজিলা নিজৰ দাৰি? চাবি আকৌ? একো নাই দিয়া, একো হোৱা নাই। ইমান উৎপাত কৰি থাক তই, খাই এতিয়া চাহকাপ। হেল্ল' অ মা, অঁ এয়া ওলাইছোঁ ওলাইছোঁ। অঁ নাই নাই, মই কেব এখন বুক কৰিছোঁৱেই। অঁ
নাই নাই মই সোনকালে পাই যাম। মা শুনাচোন, মোক চাগে কেব ড্ৰাইভাৰজনে ফোন কৰিছে, মই তোমাক অলপ পিছত কল কৰি আছো দিয়া। ঠিক আছে দিয়া দিয়া। দাদা আপুনি কিমান পাইছে? কোনখিনিত আছে মানে? এতিয়া কি তাৰ উত্তৰ মই তোমাক ইয়াৰ পৰা দি থাকিব লাগিব নেকি? চোৱা, মোৰ লগত কাম কৰিব লাগিলে চিনচিয়াৰ হ'ব লাগিব। আগতে তুমি কি কৰিছিলা, কেনেকৈ কৰিছিলা, সেইটো মোৰ লুকআউট নহয়। মুঠতে মই এটা কথাই জানো, সময়ত নিয়াৰিকৈ কাম হৈ যোৱাটো মই বিচাৰোঁ। তাৰ কাৰণে তুমি কি ব্যৱস্থা লোৱা, কেনেকৈ লোৱা, সেইটো তোমাৰ কথা। আৰু কিবা প্ৰয়োজন হ'লে একাউণ্টছত কথা পাতি ল'বা। মুঠতে কালি পুৱালৈকে কামটো হৈ যাব লাগে। এটা ফোন ৰাখা। দেউতা। মাজনী, কোনোবা লগৰ ছোৱালীৰ ঘৰত গৈছিলা? মোৰ লগৰ ল'ৰা এজনৰ এক্সিডেণ্ট হৈছে দেউতা। লগৰ ল'ৰা? এই কথাটো তই কেতিয়াবা ভাবি চাইছনে? তই যাতে হঠাৎ প্ৰচণ্ড আঘাত এটাৰ মুখামুখি নহ, সেয়ে মই সময়ে সময়ে সকীয়াই আছোঁ। কিয়, মোৰ লগৰ ল'ৰা থাকিব নোৱাৰেনে? পাৰে পাৰে, কিয় নোৱাৰে? মায়েতো মোক কোৱা নাই যে তুমি কোনোবা লগৰ ল'ৰাৰ ঘৰত গৈছিলা বুলি। মইতো পাহৰি গৈছিলোঁ যে মই মোৰ বন্ধু বান্ধৱীৰ তালিকা, ঘৰৰ ঠিকনা, বাৰ্থ ডেট, এজ ইত্যাদি ইত্যাদি সব দিহে যাব লাগিব। মাজনী, আজি মোক এনেকৈ ক'লে, কোনোদিন মোৰ কোনো কথাত প্ৰতিবাদ নকৰা ছোৱালীজনী আজি মোক প্ৰত্যুত্তৰ দিলে। কোনোদিন এটা কথা মূৰ দাঙি নোকোৱা মোৰ ছোৱালীজনী আজি মোকেই অবাধ্য কৰি থৈ গ'ল। এই সলনি কিহৰ বাবে? অবাধ্য নহ মা, কিন্তু কেতিয়াবা কিছুমান কাম নিজৰ মতেও কৰিব লাগে, যেতিয়া অভিজ্ঞতা হয়। মা, মোক অলপ সময় দিয়াচোন। অলপ নহয়, ওৰেতো জীৱন্ত সময় ল, কিন্তু তাই বা তাইৰ ঘৰখনৰ মানুহে জানো তোক সময় দিব? এই কথাটো তই কেতিয়াবা ভাবি চাইছনে? তই যাতে হঠাৎ প্ৰচণ্ড আঘাত এটাৰ মুখামুখি নহ, সেয়ে মই সময়ে সময়ে সকীয়াই আছোঁ। মই বুজি পাওঁ মা, মোৰ ওপৰত তোমাৰ যেন বিশ্বাস নাই। বিশ্বাস আছে কাৰণেইতো বুজাবলৈ যত্ন কৰি আছোঁ। বেছিকৈ ক'বলৈও ভয়, কিজানিবা তই মোক ভুল বুজ, তোৰ সুখ মই নিবিচাৰোঁ বুলি ভাব। অহো মা, তুমি অনবৰতে গহীন গহীন কথাবোৰ কৈ মোক গহীন কৰি নেপেলাবাচোন। ये जिंदगी एक खेल का मैदान है मदर इंडिया। साबी अको ओन बोर्ड खाली धेमाली बाइकर पर पड़ार पासत हाथ भोई दुख पाली तथापि सीधा न होली ना सा मय सीधा होई जाबो लागिले बहुत बस्तुए बेका होई जाबो किंतु मदर इंडिया होक जा बेका 2 मिनिट ब दिन तो एको खवा नाय न होय म किबाटा खवा लय ओके मदर इंडिया দুই মিনিট ৰৈ দিছোঁ। দিনটো 2 মিনিট সময়ো নাপাওঁনে তই ভিডিঅ' কল এটা কৰিবলৈ? মা, মই দেখোন সদায় ফোন কৰোঁৱে। কৰ দে। এ ৰচোন ৰ। আ মাজনী, মা, অই সোনকালে আছোন, নিবিৰে ভিডিঅ' কল কৰিছে। তাই আহি আছে ৰ, ভিতৰতে আছে তাই। এই ৰচোন ৰ, চা এইফালে ঘূৰচোন, এইটো কি টি শ্বাৰ্ট পিন্ধিছনো তই? কিয়, বেয়া দেখাইছে নেকি মা? তোক আৰু কেতিয়াবা বেয়া দেখাব পাৰে নেকি? কিন্তু তই ইমান ক্ষীণাইছ যে, খোৱা বোৱা ভালকৈ নকৰ নেকি তই? আৰু শুনচোন,
দৰ পাতিবোৰ ভালকৈ খাই আছ নে নাই? খাইছো মা, খাইছো। তুমি চিন্তা কৰি নাথাকিবা। হে, কাটি গ'ল দেখোন। অ বাবা, কাটি গ'ল দেখোন। অ মা, মই আৰ্জেন্ট কাম এটা যাব লগাত পৰিলো মা। ভালকৈ থাকিবা। হ'ব দিয়া, পাছত কথা পাতিম। বাই। হ'ব দে। কৰিবি। মা, মা দাদাই ফোন কৰিছিলে নেকি? চাওঁ দিয়াচোন। কাটি দিলেও তাৰ বোলে বৰ লৰালৰি আছে, পিছত কৰিব বুলি কৈছে দে আকৌ। তাৰ লগত মই কথা পাতিবই নাপালো। সি নথকাৰ কাৰণে মোৰ ইনকাম চিনকাম একেবাৰে নাইকিয়া হৈ গৈছে জানানে। ইনকাম? অঁ, কাপোৰ ধুই দিয়াৰ ইনকাম আকৌ। এইবাৰৰ পৰা কিন্তু শ্বাৰ্ট ধুই দিলে 50 টকা দিলে নহ'ব, মোৰ ৰেট ডাবল হৈছে। শ্বাৰ্ট ধুই দিলে 100 টকা আৰু পেণ্ট ধুই দিলে 200 টকা দিব লাগিব। তহঁতৰো যে এইবোৰ কি নিয়ম, তহঁতেহে জান আৰু। কি হল আপোনাৰ? হেৰি, কি হৈছে আপোনাৰ? মাজনী, মাজনী এইফালে আছোঁ, দেউতাৰ কিবা এটা হৈছে। অকণমান ভাল লাগিছেনে? পাইছো, ভাল পাইছো। নাই নাই, কিবা এটা হৈছে। দেউতা, কিবা এটা হৈছে দেউতাৰ। দেউতা, কি হৈছে দেউতা? মই ঠিকে আছো মাজনী। ডাক্তৰ তালৈ লৈ যাব লাগিব। দেউতা, কি হৈছে দেউতা? দেউতা পানী খাবা। বৰ ভয় লাগে এইবোৰ কৰিবলৈ। চাল্টো লাগি থাকে যে। অঁ, শুকাইছে দিয়া। গৰম পানীয়ে ধুই দিব। নাই দিয়া, ধুপোৱা নাই। হেল্ল', ইয়েছ, ৰন স্পীকিং। ইয়েছ ইয়েছ, অ'কে, চি ইউ টুমৰ'। হৈ গ'ল। কাইলৈ মোৰ ইম্পৰ্টেণ্ট মিটিং এখন আছে অফিচত। দেউতা, তুমি মিটিং পাছতো কৰিব পাৰিবা দিয়া। অলপ গাটো ভাল পাইছাহে, আৰু ডক্টৰ খুৰাই কৈছে নহয় তুমি ৰেষ্ট ল'ব লাগিব। আৰু সময়ত খোৱা, সময়ত শোৱা, সময়ত দৰৱ, আৰু সদায় ৰাতিপুৱা মোৰ লগত মৰ্ণিং ৱাকত যাব লাগিব। অঁ, অনবৰতে জগতৰ চিন্তা এসোপামান মূৰটোত লৈ থাকিব। কৰিবলগীয়া চিন্তাবোৰটো কৰিবই, আৰু নকৰিবলগীয়াবোৰ কৰি মিছাই দেহাটো বেয়া কৰিছে। মই চাগে তোমাক বৰ আমনি কৰোঁ ন মাজনী? উফ ৰাম, দেউতা, মই কৈছোঁ নহয় সেইদিনাখন মই টেনশ্যনত আছিলোঁ, সেইকাৰণেহে যি টি কথা কৈ দিলোঁ। এয়া চোৱা, মই কাণত ধৰিছোঁ, আম চৰি। আজিৰ পৰা আৰু এনেকুৱা কেতিয়াও নহয়, আই প্ৰমিছ। হ'ব, এতিয়া আৰু কথা পাতি থাকিব নালাগে, আপুনি ৰেষ্ট লওক। মই তোমাক বহুত মৰম কৰোঁ মাজনী। মই জানো দেউতা। মা, মোৰ পোষ্টটো ৰ হৈ জুনি, এনে জেনেৰেল মেনেজাৰ হ'বলৈ আহে? মই তোক কাইলৈহে অফিচলৈ যাবলৈ দিছোঁ। মই আজিকালি বহুত সিদ্ধান্তই সঠিকভাৱে ল'ব পৰা হৈছোঁ দেউতা। তুমি আশীৰ্বাদ কৰিবা, মই যাতে সফল হওঁ। সুৱৰণ, তুমি যদি মোক ভাল পোৱা, কালি মোক লগ ধৰিবা।
মই জানো তুমি যে আকাশৰ পৰা অনবৰতে মোক চাই থাকা। দেউতা, তুমি গুচি যোৱা বহুদিনেই হ'ল। চোৱা, মই বহুত ডাঙৰ হৈ গ'লো। দেউতা, তোমাৰ এটা কথা মনত পৰেনে? মই যে তোমাক কৈছিলোঁ মই বহুত ডাঙৰ ঘৰ সাজিম, বহুত ডাঙৰ গাড়ী কিনিম, বহুত গাড়ী কিনিম। মই পাৰিমনে দেউতা? মোৰ সপোনবোৰ পূৰণ হ'বনে দেউতা? এটা ভাল খবৰ অপেক্ষাত আছো দেউতা। মই আজিকালি বহুত সিদ্ধান্তই সঠিকভাৱে ল'ব পৰা হৈছোঁ দেউতা। তুমি আশীৰ্বাদ কৰিবা মই যাতে সফল হওঁ, মাক যাতে সুখ আনি দিব পাৰোঁ। আশীৰ্বাদ কৰিবা দেউতা। সদায় সদায় সেই একেটাই কথা। ফোন কৰি লাগিলে মই মৰি যাওঁ, তথাপি ফোনটো নধৰে। কিন্তু মই যদি ফোনটো ধৰাত অলপ পলম কৰি দিওঁ, বাস হাহাকাৰ। সময়ত এটা কথা ক'ব নোৱাৰিলে যে কিছুমান কথা পলম হৈ যায়, সেই সামান্য কথাটোৱে নুবুজে। হেল্ল' ৰণ, ক'ত আছা তুমি? শুনাচোন, কি পিছত কৰিম? অ কি পিছত কৰিম? কিছুমান কথা নুবুজা কিয় ৰণ? এফালে দেউতা আৰু আনফালে ফোন নাকাটিবা, শুনা বুলিছো শুনা। স্বৰণ, কালি যেনেকৈ সম্ভৱ তুমি মোক লগ ধৰা। কি কিয়? ইমান কেজুৱেলি লৈছা যে। স্বৰণ, তুমি যদি মোক ভাল পোৱা কালি মোক লগ ধৰিবা, মই তোমাক কালি ৰাতিপুৱা ফোন কৰিম। বাছ, বাই। কাইলৈ নহ'লে তই এপাক অফিচলৈ গৈ আহিবি মাজনী। মই ঈশ্বৰক কৈ দিছোঁ, তেওঁতো কিছু কথা বুজাই দিব। নিবিড় অহাৰ আগতে কামটো হৈ গ'লে বৰ ভাল হয়। বাহ, কাইলৈৰ পৰা তাৰ মানে ময়ো অফিচলৈ যাম মা। বঢ়িয়া হ'ব। পিছে মোৰ পষ্টটো কি হ'বনো? দাদা হৈছে MD আৰু ঈশ্বৰ দাস জেনেৰেল মেনেজাৰ। মা, মোৰ পষ্টটো ৰ হৈ জুনি এনে জেনেৰেল মেনেজাৰ হ'বলৈ আহে? মই তোক কাইলৈহে অফিচলৈ যাবলৈ দিছোঁ। তাৰ পাছতো বাৰু দুদিনমান গৈ এনেকৈয়ে কামখিনি ভালকৈ শিকি ল'বি। মোৰ কাইলৈ মানুহে ঘৰ তালৈ যাবলগীয়া আছে, কাম এটা আছে, খুব জৰুৰী। হ'ব দিয়া, পিছে কাইলৈ তোমাৰ কি জৰুৰী কাম আছে মোৰ জনা আছে। মিছন বুৱাৰী সন্ধান, হয়নে নহয়? সকলো কথাতে ধেমালি নকৰিবি চোন। তোক যিটো কৰিবলৈ কৈছোঁ সেইটো কৰ। প্ৰয়োজন হ'লে ঈশ্বৰকো এবাৰ ফোন কৰি ল'বি। মই শুওঁগৈ দে, গাটো দেখোন কিবা ভাল লগা নাই। তো শুগ যা। অ'কে মা, মই বাৰু ঈশ্বৰ দাক ফোন এটা কৰি ল'ম। তই আজি বনোৱা ফুলকবিৰ তৰকাৰীখন বৰ ভাল হৈছিল দেই। থেংক ইউ মা। তুমি এজাক কোমল রোদালি, দুচকুতে পৰাচিতিকি, তুমি এজাক মিঠা
জোনাকী আওখিত ধরা খাবতি হেমে কাহিত তো বরখি জোয়াগি কপিও